जी ठाईत अहोमिया खिलंजिया संख्यालघु होइसे तात खिलंजिया हदाय समस्यात थाके जी जी जगत आमार खिलंजिया मानु माइनोरिटी होइसे সেই জায়গাত আমাৰ মানুহবিলাক সদায় সমস্যাত থাকে। ঢিংকাণ্ডৰ আধৰি অসমত খিলঞ্জিয়াৰ ওপৰত হোৱা ঘটনাৰ আন এক ভয়াবহ ছবি উন্মোচন কৰিলে মুখ্যমন্ত্ৰীয়ে। ধাৰাবাহিকভাৱে ঠায়ে ঠায়ে সংঘটিত হৈ অহা ঘটনাক লৈ বিস্ফোৰক মন্তব্য মুখ্যমন্ত্ৰী শৰ্মাৰ। নামনি অসম, মধ্য অসম আৰু বৰাক ভেলীৰ খিলঞ্জীয়া মানুহ ভয় আৰু সন্ত্ৰাসৰ পৰিৱেশত থাকে। আমাৰ অসমত নামনি আৰু মধ্য অসম, বৰাক ভেলী আদিৰ দৰে জাগাত আমাৰ খিলঞ্জীয়া মানুহ, লোকেল মানুহবিলাক বহুত ভয় আৰু সন্ত্ৰাসৰ পৰিৱেশত থাকে। অসমৰ মানুহে যিমান এই কথাবোৰ বুজিব সিমানে আমাৰ কাৰণে ভাল। বাকীতো আইনত যি ব্যৱস্থা ল'ব লাগেতো মই ল'মেই, কিন্তু আমি যিমানেই চেনচিটিভ হওঁ যে এই জাগাবিলাকত কেনেকৈ আমাৰ মানুহবিলাক থাকে, কিমান কষ্টত থাকে, আমি যিমানে সেনসিটিভ হম সিমানে আমাৰ মানুহবিলাকে সুৰক্ষা পাব। কিন্তু মুখ্যমন্ত্ৰীয়ে আক্ষেপ কৰে যে জি ঠাইত অসমীয়া খিলঞ্জীয়া সংখ্যাগুৰু, সেই ঠাইৰ লোকসকলে খিলঞ্জীয়াসকলৰ সমস্যা বুজি নাপায়। আনফৰ্চুনেটলি যিবিলাক জাগাত আমি মেজৰিটি, তাৰ মানুহে এই মানুহখিনিৰ কথাটো অনুভৱ নকৰে। মুখ্যমন্ত্ৰীয়ে আকৌ আক্ষেপ কৰি কয়, আমি অসমীয়া বাঙালী, অসমীয়া মাৰোৱাৰীৰ মাজত লাগি থাকোঁ, কিন্তু আমাৰ মানুহে আচল শত্ৰুক চিনাক্ত কৰিব নোৱাৰাটো দুৰ্ভাগ্যজনক। অসমত কিবা এটা ঘটনা হ'লে অসমীয়া বঙালী কৰি দিব, কিন্তু কোনো বঙালী মানুহে ছোৱালীক ওপৰত হাত নিদিয়ে। কিন্তু আমাৰ মানুহখিনিয়ে চিন্তা কৰি থাকিব বঙালী, বঙালীয়ে চিন্তা কৰি থাকিব অসমীয়া, অসমীয়াই চিন্তা কৰি থাকিব মাৰোৱাৰী, মাৰোৱাৰীয়ে চিন্তা কৰি থাকিব হিন্দী ভাষী। কিন্তু আমাৰ শত্ৰু কোন, মিত্ৰ কোন, মানুহে এইটো আজিলৈকে উলিয়াব নোখোজে বা নাজানে বা মানুহে এভইড কৰে, ডেট ইজ দ্য বিগেষ্ট আইৰনি। সেইটোৱে আজি আমাৰ আটাইতকৈ ডাঙৰ সমস্যা। ইপিনে ঢিঙৰ ধৰ্ষণকাণ্ডক লৈও তীব্ৰ ক্ষোভ আৰু প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীয়ে কয়, ঢিঙত এইটোৱেই প্ৰথম ঘটনা নহয়, লোকসভা নিৰ্বাচনৰ পিছত অসমত 22টা এনে ঘটনা ঘটিছে। ঢিঙৰ ঘটনাটো 23 নম্বৰ ঘটনা। লোকসভা নিৰ্বাচনৰ পিছত বিশেষ একাংশ মানুহে এনে ঘটনা কৰি আহিছে। ঢিঙত এইটো ঘটনা, এইটো ফাৰ্ষ্ট নহয়, স্প্ৰে গেং হৈছে আৰু হৈয়ে থাকে। এই গোটেই ঘটনাটোবিলাকৰ লগত এটা কিছুমান বিশেষ মানুহ জড়িত হৈ থাকে আৰু লোকসভা ইলেকশ্যনৰ পিছত তেওঁলোকে বহুত এনকাৰেজমেণ্টো পাই আছে, এটাৰ পিছত এটা ঘটনা কৰি আছে, আমি টাফ একশ্যন ল'ম। মুখ্যমন্ত্ৰীৰ সুৰতেই সুৰ মিলাই মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকায়ো। নিৰ্দিষ্ট একাংশ মানুহে খিলঞ্জীয়া অসমীয়া মানুহক আক্ৰমণ কৰিছে, নিৰ্যাতন কৰিছে, মন্তব্য মন্ত্ৰীগৰাকীয়ে। কিন্তু এইবোৰ চাই চৰকাৰ বহি নাথাকে বুলিও সকিয়নি দিয়ে মন্ত্ৰী হাজৰিকায়। এই জঘন্য ঘটনাৰ কাৰণে যি কৰিব লাগে, যিমানখিনি কৰিব লাগে সকলোখিনি কৰিব। আৰু আকৌ কৈছোঁ, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰত কোনোৱে এনেকুৱা বেয়া কৰ্ম কৰি সাৰি নাযায়, কঠোৰৰ পৰা কঠোৰ শাস্তি নিশ্চয়কৈ দোষীৰ বিৰুদ্ধে বিহা হ'ব। কিছু নিৰ্দিষ্ট মানুহে অসমীয়া মানুহক বাৰে বাৰে আক্ৰমণ কৰিছে, বাৰে বাৰে সন্ত্ৰাসিত কৰিছে, বাৰে বাৰে বিভিন্ন প্ৰক্ৰিয়াৰে নিৰ্যাতন চলাইছে। আমি যিমান কঠোৰ হৈছোঁ আৰু নিশ্চয়কৈ কঠোৰ হ'ব লাগিব, চৰকাৰ এই ক্ষেত্ৰত বহি নাথাকে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।